মাজুলী মাজুলী নদী নাইটপুৰ তেল ডিপুত আছোঁ, তেল ভৰাই ল'লোঁ বাইকত। এয়া গৈ আছোঁ এতিয়া মাজুলী। চাই থাকক সম্পূৰ্ণৰূপে ভিডিঅ' চাই থাকক। আমাৰ ভিডিঅ' অলপ দেৰিকৈ পাই আছে। ৰাণা মই বহুত আহি আছোঁ, 8টা আহি আছোঁ। এই মাজুলী নাইটপুৰ পাৰ হৈ আহিলোঁ। তাপোচে মোবাইলটো লৈ আহিছে, আপোনালোকে চাই থাকক। আছোঁ আমি এয়া চিনেমৰা ঘাটত। এয়া আমি এতিয়া ফেৰীত উঠিব আহিছোঁ। এয়া চাওক ফেৰী বহুত ভিৰ। আমি নেক্সট ট্ৰিপত আমাৰ আছে, ফাৰ্ষ্ট ট্ৰিপ যাব, নেক্সট ট্ৰিপত আমি যাম। এয়া আমাৰ লগৰকেইটা আছে, মই ভোলা দা, বনমালী হোমেন দা গোটেইকেইটা আছে, চব আছে, তাপস আছে, চব আছে। এই আমি যাম আৰু নেক্সট ট্ৰিপত যাম। ফাৰ্ষ্ট ট্ৰিপত এই বেলেগ যাব। আমি ছেকেণ্ড ট্ৰিপত গৈ আছোঁ মাজুলী। মাজুলী ভিডিঅ' চাই থাকিব, সকলো দেখাবলৈ চেষ্টা কৰি আছে। এয়া আমি এতিয়া গৈ আছে আৰু নেক্সট ট্ৰিপত আমি যাম। চাই থাকক মোৰ ভিডিঅ' আপোনাৰ পৰা দেখাম মাজুলী চাব আহিছোঁ। এইটো হৈছে চিনিপুতি গাঁও। আমি ফেৰী ধৰিলোঁ। এয়া ফেৰীত আমি এতিয়া আহি আছোঁ। ইটো পাৰে কেইটামান থাকি গ'ল, সিটো পাৰে। এয়া দোস্ত আহি আছোঁ এইফালে নদীৰ মাজত। আমাৰ ফেৰী পাছফালৰ পৰা আহি আছে, চাই থাকক। এইখনে হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ। মাজুলীৰ কাহিনী পাই গ'লো সেই মাজুলী পাম আৰু মাজুলী ঘাট পাৰ হৈ আহিছোঁ এতিয়া চিনিপুতি ঘাটৰ পৰা। এয়া চাওক নদী, এয়া চাইডৰ এয়া নদী আমি পাৰ হৈ আহিলোঁ। এইখনে ব্ৰহ্মপুত্ৰৰ মেইন উটি বুলি নহয় যেনিবা ফাটি অহা হয়। এতিয়া পানী ইয়াত চাওক, ইয়াত পানী হ'লে ইয়াত উঠি যায়, কিন্তু এতিয়া পানী শুকাই গৈছে কাৰণে এইটো বালি হৈ গৈছে। আৰু এয়া মানে ইয়াত ফেৰী এখনেই আছে, ফেৰী এখন আছে অহা আৰু নিয়া। এতিয়া এখন খালী হৈ গ'ল। এতিয়া খালী হোৱাৰ পিছত আৰু আমাৰ ইটো পাৰে আমাৰ ল'ৰা থাকি আহিলে, আমাৰ লগৰকেইটা। তাৰপিছত এই আনিব যাব আৰু সিহঁতক মানে একেবাৰে নাহে, কমকৈ আহিছে। এয়া চাই থাকক। ৱেলকাম টু মাই ইউটিউব চেনেল ৰাজু ব্লগছ। ৰাজু ব্লগছলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এয়া আছোঁ আমি এতিয়া মাজুলী পাৰ হ'ম আৰু বেছি টাইম নাই। এয়া আমি মাজুলী সোমালোৱেই, বেছি দূৰ নাই। এইটোৱে হ'ল ঘাট এইটোত আমি নামিলোহি। নামাৰ পিছত ইফালে ইটো পাৰে এতিয়া যাম আমি। এতিয়া ইটো পাৰে গ'লে আমি এতিয়া পাম মাজুলী। এতিয়া চাই থাকক আপোনালোকে মোৰ ভিডিঅ' সকলোৱে স্কিপ নকৰিব। মাজুলীৰ ৰাহ দেখাম আপোনালোকক। আৰু মোৰ ভিডিঅ' যোন আহিছে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড বেল আইকনটো প্ৰেছ কৰি ৰাখিব। অ'কে, বাই বাই। আমি বহুত টাইম হোৱাৰ পিছত আহি আছোঁ চাপৰি মাজে মাজে, পানীৰ মাজে মাজে। আগত দেখাইছোঁ ৰ'ব ৰাস্তাটো কেনেকুৱা। কেনেকৈ খুৱাম বুলি চাকৰি নাই, বেপাৰো নাই, সপোনো যায় ভাঙি। এতিয়া আমি ফাইনেলি ঘৰত আহি পালোঁ। পাই মেলি এতিয়া ৰাস চাব আহি আছোঁ। চাওক না কিমান ভিৰ, ইমান ভিৰত আহি আছোঁ। চাই থাকক, ৰাস দেখাই আছোঁ মই। নন্দ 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 ঘৰে পূৰ্ণ ব্ৰহ্মই জন্ম ধৰে। নেত্ৰ নীল নীল নেত্ৰ চৰাই
গোপ গোপী মিলি সবে মংগল গায় নন্দ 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 ঘরে পূর্ণ ব্রহ্মই জন্ম ধরে নেত্র নীল নীল নেত্র সরায় গোপ গোপী মিলি সবে মংগল গায় কৃষ্ণ রূপে দৈবকীত ভৈলা অবতার হে শঙ্খ চক্র গদা পদ্ম করহত তোমার হরি হে নন্দ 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 ঘরে পূর্ণ ব্রহ্মই জন্ম ধরে নেত্র নীল নীল ফাইনেলি অলপ টাইম ৰোৱাৰ পিছত আমাৰ হেমন্ত মামাক লগ পালোঁ চাই থাকক এয়া আহি আছে হেমন্ত মামা মামাজী আহি আছে মামাই ভাগিনক লগ কৰিবলৈ আহি আছে চাই থকা এয়া আহি মামা আহি পাই গ'লে চাই থকা এই মামা আহি গ'ল মামাজী এই মামা হাঁহিছা মামাই হাঁহিছে মামা মামাজী নন্দ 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 ঘরে পূর্ণ ব্রহ্মই জন্ম ধরে নেত্র নীল নীল নেত্র সরায় গোপ গোপী মিলি সবে মংগল গায় কৃষ্ণ রূপে দৈবকীত ভৈলা অবতার হে শঙ্খ চক্র গদা পদ্ম করহত তোমার হরি হে নন্দ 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 ঘরে পূর্ণ ব্রহ্মই জন্ম ধরে নেত্র নীল নীল নেত্র সরায় গোপ গোপী মিলি সবে মংগল গায় বছে শুভে অতি শ্যাম করে বড় হে কমল লোচন চাৰু অৰুণ ধৰ হৰি হে নন্দ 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 ঘৰে পূৰ্ণ ব্ৰহ্মই জন্ম মাজুলীৰ পৰা আহি এয়া ঘৰত পাওঁ অৱস্থা আৰু ৰাস চালোঁ ৰাস চাই মেলি হৈ গ'ল
ঘৰত পালোহি আৰু বাকী মোৰ চেনেলটোত যোন নতুনকৈ আহিছে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এইখনেই হৈছে আমাৰ গাঁৱৰ এতিয়া ধান চান পকিছে আৰু কাটি আছে। এইখন আমাৰ গাঁৱৰ চাই থাকিব মোৰ ভিডিঅ' সম্পূৰ্ণৰূপে আগলৈও। ঠিক আছে, অ'কে, বাই বাই।